নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল অবহেহত ডিক্লেয়ার্ড হল এইচএস স্কুটি বিতৰণৰ তারিখ বহুদিন অপেক্ষা কৰাৰ পাছত অবহেহত ডিক্লেয়ার্ড হল এইচএস স্কুটি বিতৰণৰ তারিখ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই জনায় দিছে এই কথা কি কলে ডক্টৰ হিমন্ত বিশ্ব শর্মাই সবিহে তোমালোকক জনায় দিম এইবাৰ 75% নে 85% নম্বৰত দিব স্কুটি বহুতেই কিন্তু এইচএস স্কুটিৰ ওপৰত বহুত ফেক ভিডিও বনাইছে কিন্তু এইটো কোনো ধৰণৰ ফেক ভিডিও নহয় ভিডিওটো হেহলকে চাবা আৰু ভিডিওটোৰ জৰিয়তে তোমালোকক জনায় দিম যে কেতিয়া দিব এইচএস স্কুটি আৰু এইবাৰ কাট অফ মাৰ্ক কিবা হলনি হল নেকি ভিডিওটো হেহত এনেকুৱা এটা ইম্পৰ্টেণ্ট কথা জনাই দিম যেটো নহুনিলে বহুত মিস করি গতিকে ভিডিওটো স্কিপ নকৰকৈ হেহলকে চাই থাকিবা আৰু ভিডিওটোত এটা লাইক আৰু চেনেলটো সাবস্ক্রাইব কৰি দিবা যাতে এনেকুৱা ধৰণৰ দৈনিক ভিডিও পাই থাকিব তো ছাত্ৰ-ছাত্ৰীসকল তোমালোকে জানা যে যোৱাবাৰ ছোৱালীসকলক 60% আৰু ল'ৰাসকলক 75% নম্বৰত দিছিল স্কুটি গতিকে এইবাৰো যোৱাবাৰৰ দৰে ছোৱালীসকলক 60% আৰু ল'ৰাসকলক 75% নম্বৰত স্কুটি দিব বুলি ডক্টৰ হিমন্ত বিশ্ব শর্মাই জনাই দিছে তো তোমালোকক এটা পোষ্ট দেখুৱাই আছো যিটো পোষ্ট টাইমেড আসামিজ নিউজ চেনেলে ফেচবুকত কৰিছিল আৰু সেইখন পোষ্টত ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছিল যে নৱেম্বৰ ডিচেম্বৰ মাহত উচ্চতৰ মাধ্যমিকৰ ষ্টুডেণ্টক দিয়া হ'ব স্কুটি